তোমাক নিজৰ কৰাৰ সপোন এটা লৈ নিতেও ৰাতি অহা যোৱা কৰোঁ তোমাৰ বুকুৰ নিষেধাজ্ঞা জাৰি কৰা চহৰত তুমি জানা মোৰ চেঁচা দুহাতত অনবৰতে থিতাপি লয় তোমাৰ কলিজা ফলা তপত নিশাবোৰে সাগৰিকা তোমাৰ বাবে তোমাৰ অভিমানবোৰ কোটি কোটি ভাগৰি নপৰা প্ৰবীৰ হ'বলৈ শিকিছোঁ প্ৰেমৰ বাবে নিজক বান্ধিছোঁ তোমাৰ সৰু সৰু সপোনবোৰত তুমি মোক মাতাল বুলিব পাৰা দিনে নিশাই তোমাৰ অনুৰাগৰ এবটল ভটকা লৈ পৰি থাকোঁ তোমাৰ এই বুকুৰ পৰ্বতীয়া বাটত তেতিয়া অভিধানৰ শব্দবোৰ সীমিত হৈ পৰে তোমাক ভাল পোৱাৰ জোখাৰে বুজাবলৈ তুমি মোৰ ভোকাৰ্ত ৰাতিত আন্ধাৰ বখলিয়াই জোনাকৰ কথা কবা যিদৰে পিতাই হৃদয় বখলিয়াই আইৰ দুচকুত হেঁপাহৰ শস্য সিঁচে ময়ো তোমাৰ চুলিৰ সেউতাত প্ৰতিষ্ঠা কৰিম আমাৰ স্বীকৃতি তুমি গোলকীয় পৃথিৱীখনৰ কথা নুসুধিবা ব্যতিব্যস্ত নকৰিবা সুধি মই মেট্ৰ' ট্ৰেইনত সফৰ কৰি ভাল পাওঁ নে নাপাওঁ মায়ামীৰ আবেলিবোৰ মোৰ প্ৰিয় নে অপ্ৰিয় হোটেল তাজত কেণ্ডেল ডিনাৰ কৰাৰ কথা ইত্যাদি ইত্যাদি তুমি পিতাই সজা খেৰৰ জুপুৰিটোৰ কথা সোধা আইৰ দুহাতৰ বোকাত গাভৰু হোৱা শাওনৰ পথাৰখনৰ কথা সোধা সেতুৱৈ ধৰা পোহৰ দোকমোকালিত চোতালত পেলাই থোৱা মৰণাটোৰ কথা সোধা সাগৰিকা তোমাক বিলাসী গাড়ীত উঠাই সন্ধিয়া ভ্ৰমণলৈ নিম বুলি মই কথা দিব নোৱাৰো মেখেলা আৰু চাদৰ ভাল পোৱা মোৰ আই বোপাই কেতিয়াও অপেক্ষা কৰা নাই অতি আধুনিকতাৰ এটি সংজ্ঞালৈ পাৰা যদি তুমি আইৰ খেতা হাত দুখন হোৱা সুখৰ টিপ চাকি জ্বলাম মই তোমাৰ কাজলত চেঁচা ৰাতি কেথাৰে টোপনি নিচুকোৱা মই কবিতাৰ প্ৰেমত পঢ়া জধলা মানুহ তুমি মোক ক'ব পাৰা গাঁৱলীয়া মই গাঁৱলীয়া হোৱাৰ বাবে ডেটিং চাটিং কিংবা লিভিং টুগেডাৰৰ কথা নাজানো কেৱল জানো ভাল পাব আৰু ভাল পাব মোক বিচৰা যদি লুইত পাৰলৈ আহিবা মই দৰিয়াৰে মূৰে ৰৈ থাকিম তোমালৈ